লকআপৰ ভিতৰত উৰে নিশাৰ কান্দোন নৰ্তকী চুমি বৰাৰ। গৰমত শুব পৰা নাই চুমি বৰাই, খাব পৰা নাই লকআপৰ ভাত। অনবৰতে এচি ৰুমৰ ভিতৰত থকাৰ চুমি বৰাৰ এতিয়া লকআপৰ ভিতৰত অৱস্থাৰ একেবাৰে বেয়াৰ। নিশা মহৰ পতাপত শুব পৰা নাই চুমি বৰাই, আৰক্ষীক নিশাই বিচাৰিলে আঁঠুৱা, তাৰোপৰি গৰমত শুব নোৱাৰি বিচাৰিলে এচি। দুখীয়াৰ জনতাৰ পৰা লাখ লাখ টকাৰ আত্মসাত কৰি কম সময়ৰ ভিতৰতে কোটিপতি হোৱাৰ চুমি বৰাই কৈছিল, পাতিলোৱা ভাইকে ট্ৰেডিং কৰোঁ বুলি জানিছিলোঁ, কিন্তু তাৰ বিজনেছত মই কেতিয়াও নমা নাছিলোঁ। পাতিলোৱাৰ ভাইকৰ হেনো সপোন আছিল বাইকৰ বিয়াখন গুজৰাটৰ বিলাসী বিবাহ ভৱনত আয়োজন কৰাৰ। কিন্তু চুমি বৰাই তেতিয়া কিয় ভাবি নাচালে 22 বছৰীয়া এটি ল'ৰাই কেনেকৈ উপাৰ্জন কৰিছিল 3-5 কোটি টকা। বিবাহত বিশাল ফুকনে পাতি লোৱা বাইকক দিছিল 1 কোটি টকাৰো উপহাৰ। তেতিয়া চুমি বৰাই কিয় ভবা নাছিল যে 22 বছৰীয়াৰ এই বিশালে কেনেকৈ ইমান টকাৰ ইমান কম সময়ৰ ভিতৰতে ঘটিছিল বা ইনকম কৰিছিল। এতিয়া চুমি বৰাই নিজকে নিৰ্দোষী বুলি সজাবলৈ অসমৰ সংবাদ মাধ্যমলৈ আঙুলি টুৱাইছে। সংবাদ মাধ্যমত প্ৰচাৰ কৰা বাতৰি 10% সত্য নহয়, সংবাদ মাধ্যমৰ ওপৰতহে ব্যৱস্থা লোৱা হ'ব। এইবুলি এটা ভিডিঅ'ৰ জৰিয়তে চুমি বৰাই স্পষ্টীকৰণ দিছে যে মোৰ গাত কোনো ভুল নাই, ভাইকে ট্ৰেডিং কৰা বুলি জানিছিলোঁ কিন্তু ট্ৰেডিঙত কেতিয়াও মই নমা নাছিলোঁ। কিন্তু চুমি বৰাই যেতিয়া নিজৰ বিবাহখন গুজৰাটৰ এটা বিলাসী ভৱনত আয়োজন কৰিছিল তেতিয়া কেউ ভাবি লোৱা নাছিল যে 22 বছৰীয়া বিশাল ফুকনে ইমান টকা ক'ত পাইছিল। অসমৰ জ্যেষ্ঠ সাংবাদিক অতনু ভূঞাৰ সত্যত বাতৰি প্ৰকাশ পোৱাৰ অনুসৰি চুমি বৰা আৰু তাৰ্কিক বৰুৱাই অসমৰ এটা সংবাদ মাধ্যম তথা চেনেল কিনি লোৱা কথা ভাবিছিল আৰু চেনেলৰ নামত বহু টকা খৰচ কৰিছিল। আনকি অসমৰ এজন জ্যেষ্ঠ সাংবাদিককো পইচা দিছিল চেনেলটো কিনি লোৱাৰ বাবদ। কিন্তু এই জ্যেষ্ঠ সাংবাদিকজনৰ নাম অতনু ভূঞাই স্পষ্টকৈ কোৱা নাই। কিন্তু এজন সাংবাদিকে চুমি বৰা আৰু তাৰ্কিক বৰাৰ লগত জড়িত হৈ অসমৰ এটা পুৰণি টিভি চেনেল কিনি লোৱাৰ কথা ভাবিছিল, তাৰোপৰিও এই জ্যেষ্ঠ সাংবাদিকজনক বহু টকা দিছিল বুলি অতনু ভূঞাৰ সত্যত এটা বাতৰিত প্ৰকাশ কৰিছে। অসমৰ সংবাদ মাধ্যমে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছে যে এই ঘটনাটো সম্পূৰ্ণ CBIক দায়িত্ব অৰ্পণ কৰিব লাগে, লগতে ইনকম টেক্স ডিপাৰ্টমেণ্টকো এই ঘটনাটো তদন্ত কৰাবলৈ দিব লাগে, তেতিয়াহে সকলো ৰহস্যৰ ফাদিল হ'ব। আপোনালোকৰ বহুমূলীয়া মতামতসমূহ দিবলৈ নাপাহৰিব।